এইবাৰ আহিছো বিভূতি যুগৰ চৌবিশ নম্বৰ শ্লোক যত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে পুৰুষ শ্যাম শ্যাম ক্ষাম মাম বৃদ্ধি পাত বৃহস্পতিমেনানী নাম আহম স্কান ধা শ্যামী সাগৰ হে অৰ্জুন পুৰোহিতসকলৰ ভিতৰত মোকেই মুখ্য পুৰোহিত বৃহস্পতি বুলি জানিবা সেনাপতিবিলাকৰ ভিতৰত ময়েই কাৰ্তিকে আৰু সকলো জলাশয়ৰ ভিতৰত শ্ৰেষ্ঠ মহাসাগৰ ময়ি হিমালয়া মহি সকলৰ ভিতৰত মই ভৃগু মুখেৰে উচ্চাৰিত বচনসমূহৰ ভিতৰত মই এক অক্ষৰযুক্ত ওমকাৰ যজ্ঞবিলাকৰ ভিতৰত মই জপ ৰূপে অনুষ্ঠান কৰা যজ্ঞ আৰু স্থাৱৰ বস্তুবিলাকৰ ভিতৰত মই হিমালয় অশ্বত্বাম দেৱশ্ৰী নাম আছে নাৰদা গন্ধৰ্ব নাম চিত্ৰথ সিদ্ধানাম কপিলা মণি সকলো গছৰ ভিতৰত মই আহমত গছ আৰু দেৱতাসকলৰ ভিতৰত যিসকল ঋষি আছে তেওঁলোকৰ ভিতৰত মই নাৰদ গন্ধৰ্ব সকলৰ ভিতৰত মই চিত্ৰৰথ আৰু সিদ্ধ পুৰুষসকলৰ ভিতৰত মই কপিল মুনি সৱশ অশ্বাম বিধিমামা অমৃত ঐৰা গজেন্দ্ৰ নাম নৰা নাম শ্ব নৰাধিপাম ঘোঁৰা বিলাকৰ ভিতৰত উচ্চ শৈবা বুলি মোক জানিবা অমৃতৰ বাবে সমুদ্ৰ মন্থনৰ সময়ত উচ্চ শৈবাৰ উৎপ উদ্ভৱ উদ্ভৱ হৈছিল শ্ৰেষ্ঠ হাতীবিলাকৰ ভিতৰত মই ঐৰাৱত আৰু মানুহবিলাকৰ ভিতৰত মই ৰজা আয়ু ধা নাম আহম ব্ৰজম ধেনু নামি কামা ধুকা প্ৰজা নাচাসী কন্দৰ্পা সৰ্পা নাম্মি বাচুকী অস্ত্ৰসমূহৰ ভিতৰত মই বজ্ৰ দাবীসমূহৰ ভিতৰত মই কাম ধেনু সুৰভী সন্তান জন্মৰ কাৰণসমূহৰ ভিতৰত মই কামদেৱ আৰু সৰ্বসমূহৰ ভিতৰত মই বাসুকী অনন্তি নাগানাম বৰুণ য়াদম পিতৃ নাম আয়মাচ অমি য়ম সংয়ত অহম বহু সনাযুক্ত নাগসমূহৰ ভিতৰত মই অনন্ত আৰু জলচৰ সকলৰ ভিতৰত মই বৰুণ দেৱতা মৃত পিতৃ সকলৰ ভিতৰত মই অজৰ্মা আৰু আইন ৰক্ষা কৰা সকলৰ ভিতৰত মই মৃত্যুৰ অধিপতি প্ৰহ্লাদা চি দৈত্যানাম কালা কালা এটাম আহাম মৃগানাম চৃগেন্দা আহাম বৈণতে চাক্ষীনাম দৈত্যসকলৰ ভিতৰত মই ভক্ত প্ৰহ্লাদ আনক বস কৰোতাসকলৰ ভিতৰত মই কাল জন্তুবিলাকৰ ভিতৰত মই সিংহ আৰু চৰাই বিলাকৰ ভিতৰত মই গৰু পৱনা পৱতাম অভিম আহম ঋষা নাম ৰামি জান্নী আনক পবিত্ৰ কৰা কৰিব পৰা বিলাকৰ ভিতৰত মই বায়ু অস্ত্ৰধাৰীসকলৰ ভিতৰত মই ৰাম সকলোবিধ মাছৰ ভিতৰত মই মগৰ মাছ আৰু বৈ থকা নদীবিলাকৰ ভিতৰত মই গংগা মা আদি মাধ্যম চাৰ্জুনা আধ্যাত্মবিদ্যা বিদ্যা অনাম মৰাদা প্ৰৱতম আহাম হে অৰ্জুন সকলো সৃষ্ট বস্তুৰে মই আদি অন্ত আৰু মধ্যম ময়ে বিদ বিদ্যাসমূহৰ ভিতৰত আধ্যাত্মিক বিদ্যা আৰু তাৰ্কিক সকলৰ সিদ্ধান্তও ময়েই অৱৰ্ণটো ময়ে আৰু সমাহ বিলাকৰ ভিতৰত মই দণ্ড সমাহ ময়ে ক্ষয়হীন কাল আৰু সৃষ্টিকৰ্তাসমূহৰ ভিতৰত ব্ৰহ্মা ময়ে মৃত্যু সর্বৰ চহম উদ্ভৱ সতাম কীৰ্তি শ্ৰীৱাক স্মৃতি মেধা ধৃতি ক্ষমা সকলোকে সংসাৰ কৰোতা মৃত্যুময়ে যিবিলাক ভৱিষ্যতে উৎপন্ন হব সেইবিলাকৰ উৎপাদনী শক্তি ময়ে ময়েই নাৰীসকলৰ কীৰ্তি সৌভাগ্য মধুৰ বাণী স্মৃতি শক্তি মেধা ধৈৰ্য আৰু ক্ষমা বৃহৎ শ্যাম তথা গায়ত্ৰী চন্দম মাছানমাৰ্গ শীৰ্ষ আহম ঋতু নামা কুচুমা কৰা সেইদৰে আম্বেদ মন্ত্ৰসমূহৰ ভিতৰত মই বৃহৎ সাম আৰু চণ্ডুবদ্ধ কবিতাসমূহৰ ভিতৰত মই গায়ত্ৰী মন্ত্ৰ মাহ বিলাকৰ ভিতৰত মই আঘোণ মাহ আৰু ঋতুসমূহৰ ভিতৰত মই ফল ফুলেৰে ভৰপূৰ বসন্ত ঋতু দিউতম চলায়ম আশ্মি তেজ তেজ্মি নাম আহোম জয়্মি ব্যৱসায়ম মই প্ৰৱঞ্চনা কাৰী সকলৰ যোৱা খেল মই তেজস্বী সকলৰ তেজ ময়ে জয়ময় উদ্যম বলৱান সকলৰ বলময়ী বৃশি নাম বাসুদেৱ আশ্মি পাণ্ডৱানম ধনজয় মুনি নাম আপি আহম বাস কবি নাম উচনা কবি বিষ্ণি বংশসকলৰ ভিতৰত মই বাসুদেৱ পাণ্ডৱসকলৰ ভিতৰত মই অৰ্জুন মুনি সকলৰ ভিতৰত মই ব্যাসমুনি মহান চিন্তাশীল ব্যক্তিসকলৰ মাজত মই উষণা দণ্ড দময়তাম আশ্মি নীতি জিগীৰ্টাম মৌনম ছমি গুজ্ঞানম জ্ঞানম জ্ঞান আহম দুৰ্নীতি দমনৰ উপায় বিলাকৰ ভিতৰত মই দণ্ড মই বিজয় অৰ্থবিলাকৰ নীতি গোপনীয় কথাবিলাকৰ বাবে মই মৌনতা আৰু জ্ঞানীসকলৰ জ্ঞান ময়েই সৰ্ব ভূতানাম বিজাম তাম অৰ্জুনা তত আস্থি বিনা মায়া ভূতম চৰা চৰাম তদুপৰি হে অৰ্জুন সকলো শ্ৰেষ্ঠ বস্তুৰ ময়েই মূল বীজ স্থাৱৰ আৰু জংগম বস্তুবিলাকৰ ভিতৰত এনে কোনো এটা বস্তু নাই যিটো মোৰ অবিহনে থাকিব পাৰে ন অন্ত অষ্টি মা মা বিভূতি নাম পৰন্তু উদ্দেশ্যত প্ৰক্ত বিভূতে বিষ্ট বা মায়া সেই পৰন্তপ মোৰ দিব্য প্ৰকাশসমূহৰ কোনো সীমা নাই ইমানলৈ তোমাক যিখিনি কলো সেয়া কেৱল মোৰ সীমাহীন বিভূতিসমূহৰ দৃষ্টান্ত মাত্ৰ ইয়াত ইয়াত বিভূতি মৎসত শ্ৰীমত উৰ্জিতম এবা তৎ তৎ মামাম তেজম সম্ভৱাম ঐশ্বৰ্যযুক্ত শ্ৰীসম্পন্ন আৰু মহিমাময় যি যি বস্তু আছে সেই সকলোকে মোৰ তেজস্বিতাৰ একোটা স্ফুলিংগৰ পৰা উৎপন্ন হোৱা বুলি জানিবা অথবা বহু নাম কি মা জ্ঞা তে নাটবা অৰ্জুন অথবা হে অৰ্জুন তুমি ইমান ভাৱে জনাৰ প্ৰয়োজনে বা কি আছে মোৰ এটা অংশৰে এই সমগ্ৰ জগতখন মই ব্যাপি আছো আৰু তাক আশ্ৰয় দিছো এইদৰে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক বিভূতি যুগ সম্পৰ্কে কলে আজিলৈ ইমানেই